বন্ধ অকল তো আমি প্রথম প্রথম নেক্সট ভিডিওলৈ বন্ধু অকল আকো আমি নেক্সট ভিডিও প্রথম ভিডিওলৈ আপনার আপনার লোকৰ হু ভাই কোন হে লোক কহাঁ সে আতে হে নমস্কার বন্ধু অকল আকো এটা নতুন ভিডিওৰ হৈতে আপোনালোকক স্বাগতম জনাইছো Oh my god wow ভিডিওটো হেখৰ লগে চাই থাকিব আপোনালোকক হাত জোৰ কৰি কৈছো ৰে ভগৱান ding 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 bam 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 কিছুমান ল'ৰা ছোৱালীবিলাকতো নপঢ়ি নপঢ়ি এলাহে হৈ গৈছে, কিছুমানেতো এ বি চি ডিটোৱে পাহৰি গৈছে, এখনো কি মনত ৰাখিব। স্কুল কলেজৰ বাহিৰে সব খোলা দিছে, তাৰ পৰা এটাই কথা বুজি পোৱা যায়, পঢ়া শুনাটো ইমান গুৰুত্বপূৰ্ণ বিষয় নহয় নেকি। It's absolutely right. How do you know this? आपने कहा था ना सर कि अपने बाप से सीख क्या मैंने no. पापा से सीख क्या सर oh my God. একদম রাইট কথা কৈছে। এ মরিবি তই খাই খাই হারামে। খালি লকডাউন খুলক